Furor chopane, chopane. Furor chopane, chopane. Rong tulikare, mon sapurite, subia khora kana. Khurha gorote, dupia hore, akha bihal huana. Oti tu no tun hua, buha gole boha kana. Pohara ru pohara le bat, khurar khupane khupane. Mara maru mara mare mitha mat, khurar khupane. এই ভালবোৰৰ বাবে সি ঘৰৰ পৰা ওলাই গৈছিল। আজি ইমান দিনৰ পাছত সি আকৌ ঘৰলৈ উভতি আহিছে। মই তাক আকৌ এতিয়া সেই একেবোৰ কথাকে ক'বলৈ যামনে? তোমাৰ কষ্ট হয় বাবেহে কৈছো। কষ্ট মোৰ নাই হোৱা। সেইবোৰ মই একো বুজি নাপাওঁ। তোক মাত্ৰ ওলাই যোৱাৰ বাহানা এটাহে লাগে হা? আৰু মাৰ অৱস্থাটোৰ কথা তই এবাৰ নাভাব কিয়? আপুনি আপোনাৰ কথা ভাবকচোন, তাৰ কথা ভাবিবলৈ আমিবোৰ আছো নহয়। আহা, ফোন কৰাচোন, তুমি ফোন কৰা। তোমাৰ প্ৰেছাৰ উঠিছে নেকি? চিন্তা হৈছে অ' বাক লৈ। তুমি কি চিন্তা কৰিছা? তাই যেন কিবা বিপদত পৰিছে এনেকুৱা লাগিছে মোৰ। বিপদ? অঁ, তাইৰ লগত ফোনত কথা পাতোঁতে তাই মনটো মাৰি থকা যেন লাগিলে। তাই যেন বহুত দুখত আছে তেনেকুৱা লাগিছে মোৰ। আজি ঘৰ এৰি যোৱা ছোৱালীজনী কেনেকৈ সুখত থাকিব কোৱাচোন বৰ্তা। এই দুখটো তাইৰ কেইদিনমানলৈ থাকিবই, তাতে বিয়াখনো হঠাতে হৈ যোৱা নাই জানো। কেইদিনমান তাইৰ মনটো বেয়া হৈ থাকিব, কেইদিনমানৰ পাছত চাবা সকলো ঠিক হৈ গৈছে। কিন্তু মোৰ কিবা মনটো ভাল লাগি থকা নাই। তুমি বেছি চিন্তা কৰিছা বৰ্তা, কিয় ভয় কৰি আছা? ভিনদেউ ভাল মানুহ, তেওঁ কেতিয়াও আমাৰ বাক বিপদত পৰিব নিদিয়ে, চাবাচোন। কেতিয়া আহিলি তই? তই ইয়াত কি কৰি আছ? সেই ৰূপম ৰূপ দেখা নাই, মদ খাই পৰি আছে, তাকে আজি ৰাতি মই তাৰ লগতে থাকি দিলোঁ। সেইটো কথা সোধা নাই মই। আস্থা থকা ৰূমটোত কি কৰি আছ? নাই বৌয়ে ভাত খোৱাই নাই নহয়, তাকে কিবা খাই নেকি খবৰ ল'বলৈ আহিছিলোঁ, শুয়েই গৈছে। অঁ তয়ো কিন্তু বৰ অদ্ভুত মানুহ দেই, তেখেতক কেনেকৈ অকলে এৰি থৈ যাব লাগে নে? লগত লৈ যাব লাগিছিল। ভাগ্যে ভাগ্যে মই আছিলোঁ বুলিহে খবৰ ল'ব পাৰিছোঁ। সেইটোতো কেতিয়াবাই মদ খাই চেটে ভয় আছে। বৌ শুৱেই গ'ল চাগে, খবৰ ল'ব আহিছিলোঁ এনে এবাৰ। বৌ আস্থা, এই আস্থা, আস্থা, হ্যাঁ।
দৃষ্টি অ বৰ্তা চাওঁ এফালে আছোঁ মই এটা কথা ভাবিছোঁ বুজিছ তই কাইলৈ পুৱাই বাইৰে ঘৰলৈ যাবি কেইদিনমান তই সিহঁতৰ ঘৰত থাকিবি মোৰ ওচৰত সিহঁতৰ ঘৰৰ ঠিকনাটো আছে কিন্তু কিয় বৰ্তা মই এতিয়াহে অনুভৱ কৰিছোঁ যে আস্থাক অকলশৰে চহৰলৈ পঠাই মই বৰ ভাল কাম কৰা নাই আৰু তাত তাই এটা সম্পূৰ্ণ নতুন পৰিৱেশ পাব তাই জানো তাত নিজকে অকলশৰে অনুভৱ নকৰিব মোৰ ইয়াত কাম নথকা হ'লে ময়ে গ'লোহেঁতেন কিন্তু ইমান দিন কাম ক্ষতি কৰি মই তাত থাকিব নোৱাৰিম তুমি ভয় খাইছা ন অঁ মোৰ ভয় লাগিছে হঠাৎ লোৱা সিদ্ধান্ত তাৰ ফল কি হ'ব পাৰে সেইটো ভাবি মোৰ ভয় লাগিছে কিন্তু সেইখিনি সময়ত মোৰ অন্য উপায় একো নাছিলে তুমি ভাল সিদ্ধান্তই লৈছা তই বাইৰৰ ওচৰলৈ গ'লেহে মই গম পাম মোৰ সিদ্ধান্তটো শুদ্ধ আছিল নে ভুল আছিল সেইকাৰণে তই যাব লাগিব আৰু যেতিয়ালৈকে তই নিশ্চিত নহয় যে তাই বিপদত পৰা নাই তেতিয়ালৈকে তই তাত থাকিব লাগিব কিন্তু ভিন্দ ঘৰৰ মানুহে যদি মই যোৱাটোত বেয়া পায় ভাল পাওক বা বেয়া পাওক তাত কোনো কথা নাই যেতিয়ালৈকে তই নিশ্চিত নহওঁ যে তাই বিপদত পৰা নাই তেতিয়ালৈকে তই তাত থাকিব লাগিব সিহঁতে তোক বেয়া ব্যৱহাৰ কৰিলেও তই তাত থাকিব লাগিব তই জানো নিবিচাৰ যে বাইৰে সুখক থাকক বিপদমুক্ত হওক বিচাৰো বাৰ্তা হ'ব দিয়া কাইলৈ পুৱাই মই গুৱাহাটীলৈ যাম তুমি এতিয়া চিন্তা কৰি নাথাকিবা এতিয়া তুমি শুই থাকাংগে যোৱা যোৱা আকৌ হ'ব দে আস্থা ইমান টোপনি নে এই গাঁৱৰ ছোৱালী অকণমান টোপনি বেছিয়েই চাগে কওক দে আস্থা এই আস্থা আস্থা বাৰু তই আহি পালি যেতিয়া একো চিন্তা নাই কথা পাত মই গৈ থাকো আপুনি ইমান দেৰি কিয় অহা নাছিলে মোবাইলটো চুইচ অফ কৰি ৰাখিছে মই কিমান ভয় খাইছিলো জানেনে তাতে আপোনাৰ বন্ধুকেইজন সেইটো ৰুমত মদ খাই আছে মোৰ কি অৱস্থা হৈছিল আপুনি জানে এইবোৰ বহুত কথা বুজা ঘৰলৈ গৈ মোৰ ডাঙৰ সমস্যা এটা হ'ল আৰু যেতিয়া ফোনটো হাতত পালোঁ তাকে জনাবলৈ তোমাক ফোন কৰি আছিলোঁ তুমি ৰিচিভেই নকৰিলা মোৰ ফোনটো এইটো ফোন আপোনাক ফোন কৰি কৰি চুইচ অফ পোৱাত খঙতে দলিয়াই পেলালো হেৰি নহয় আপুনি ঘৰত কথাখিনি ক'লেনে আজি ক'ব নোৱাৰিলো আপুনি এইটো ভুল কাম কৰিলে আপুনি ঘৰত ক'ব লাগিছিলে মোক দেউতাই ফোন কৰি সুধি আছে মই দেউতাক মিছা মাতিছোঁ আপোনালোকৰ ঘৰত থকা বুলি আপোনাৰ লগত থকা বুলি
কিয় নকলে আপুনি? মা স্ট্রোক হল আজি, প্রেসার স্ট্রোক। কি? মেডিসিন তা বহাই দিছে, ৰাতি খোৱাৰ সময়ত মাক খোৱাবলৈ দিছে, টোপনিটো ভাল হ'ব। তেনেহলে মই মাক মেডিসিনটো খোৱাই আহো? না এতিয়া নালাগে, টোপনি নাহিলেহে খোৱাব দিছে। সেইকাৰণেতো খোৱাব বিচাৰিছো, মাই গৌৰৱৰ লগত কথা নপতালৈকে নুশু বুলি কৈছে, এতিয়াও হাৰে আছে। তেতিয়াহলে গৌৰৱে এতিয়ালৈকে মাৰ লগত কিয় কথা পতা নাই? গৌৰৱ ঘৰত থাকিলেহে, সি ঘৰত নাই। কি? আপোনাৰ মাৰ কথাটো শুনি বেয়া লাগিল। এ দাদাই ফোনটো লগত নুঠোৱাৰ কাৰণে মই তোমাক কথাবোৰ জনাব নোৱাৰিলো। কিন্তু এতিয়া আপুনি কি কৰিম বুলি ভাবিছে? মোৰ কথা ঘৰত কেতিয়া ক'ব? এই পৰিস্থিতিটো আজি কোৱাটো সম্ভৱ নহ'ব, কাইলৈ মানে জনাম দিয়া। তুমি আজি ৰাতি ইয়াতে থাকা, কাইলৈ ভাবিম কি কৰিব পৰা যায়। আৰু ময়ো এতিয়া বেছি দেৰি নকৰোঁ, আৰু মাৰ এনেকুৱা এটা অৱস্থাত মই ঘৰত থকাটো ভাল। তুমি তুমি শুই যোৱা, মই আহিছোঁ। হা ৰব, এটা কাম কৰক, মোক আপুনি বাছত উঠাই দিয়ক, মই ঘৰলৈ যাম। মোৰ ক্ষেত্ৰত কি হ'বলৈ গৈ আছে মই ভালদৰে বুজি পাইছোঁ। তুমি আকৌ কিয় যাবা? কিয় নাযাম মই? আপোনাৰ যদি মোক পত্নী বুলি চিনাকি দিবলৈ সাহস নাই, তেন্তে মই ইয়াত থাকি কি কৰোঁ? আপুনি যোৱাৰ পৰা মই ইয়াত অকলশৰে কেনেকৈ আছোঁ আপুনি জানেনে? বহুত হ'ল মই আৰু এইটো ৰুমত অকলশৰে থাকিব নোৱাৰো, সেয়েহে মোক আপুনি যোৱাৰ ব্যৱস্থা কৰি দিয়ক। নালাগে দিয়া, তুমি যাব। এটা কাম কৰো, ময়ে থাকি দিওঁ ইয়াতে। ঘৰত কি বুলি ক'ব? ৰাতিপুৱাই বাইদেউক খবৰ ল'বলৈ কোন কোন আহে ঠিক নাই, গতিকে এতিয়াই ৰুমবিলাক চাফা কৰি লোৱাটো ভাল। এই সৰু বাবু, কোৱা কি কৰি আছা হৰিকাই? নাই, এনে কাম কৰি আছো, কোৱাচোন। ঘৰত নাই নেকি? ফোন কৰিলা যে। লাহে লাহে কোৱা, মায়ে শুনিব। তাৰমানে তুমি আকৌ ঘৰ এৰি গুচি গলা ন? নাই অ, কিবা এটা কামত ওলাই আহিছো, কাইলৈ গৈ আছো মই। ৰাতি ৰাতি তোমানো কি কাম থাকে হে? সেইবোৰ মই তোমাক পাছত বুজাম, কিন্তু এতিয়া তুমি মোক এটা সহায় কৰি দিব লাগে, পাৰিবানে? কোৱা। কি কোৱা? মা ঠিকে আছেনে? অ আছে। তুমি এবাৰ মাৰ ৰুমত গৈ চাই আহাচোন, আৰু ফোনটো নাকাটিবা, মই লাইনতে আছো। মাত্ৰ হৰিকাই, মায়ে যাতে গম নাপায় মই ফোন কৰিছোঁ বুলি। অঁ ঠিক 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 আছে। বাইদেউ সোমাব পাৰোঁনে? আহা। বাইদেউ কাটো অকণমান ভাল পাইছেনে? অলপ পাইছো। ঠিক আছে, আপুনি অকণমান শুবলৈ যত্ন কৰক, মই কাষৰ ৰুমটোতে আছো।
কিবা প্রয়োজন হলে মোক জনাব। হেল্ল' শুনিলি, বাইদেউ ভাল পাইছে। হেল্ল' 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 এই ফোনটো কাটিয়ে দিলে, কি যে ল'ৰা নহয়। মায়ে অলপ ভাল পাইছে দিয়া, এতিয়া আৰু চিন্তা নাই, আজি মই ইয়াত থাকিব পাৰিম। আৰু কাইলৈ মানে তোমাকো ঘৰলৈ লৈ যাম, সকলো কথা মই তেতিয়াই ক'ম। কিন্তু আপোনাৰ মা দেউতাই যদি মোক গ্ৰহণ নকৰে? দেউতাই মোকেই ভাল নাপায়, তুমিতো দূৰৰে কথা। একো নহয় দিয়া, যদি দেউতাই তোমাক স্বীকাৰ নকৰে আমি ঘৰৰ পৰা ওলাই যাম। গুৱাহাটীতে ক'ৰবাত ভাড়াঘৰ এটা লৈ নতুনকৈ জীৱন এটা আৰম্ভ কৰিম আৰু। কথাবোৰ ইমান সহজকৈ কেনেকৈ ক'ব পাৰে? পৃথিৱীখন বহুত জটিল যে, যিমান জটিলকৈ ভবা যায় কথাবোৰ সিমানেই জটিল হৈ গৈ থাকে। সেইবাবে মানুহে বহুত ভাবি চিন্তি বিয়া কৰাব লাগে। কিন্তু নাই, আপুনি কথাবোৰ দকৈ নাভাবিলে। তুমি চিন্তা নকৰিবা, বিয়া কৰাইছোঁ যেতিয়া মই দায়িত্ব পালনো কৰিব পাৰিম, তোমাক কষ্ট পাবলৈ মই নিদিওঁ। প্ৰথমতে কাইলৈ ঘৰলৈ গৈ লওঁ, তাৰপিছত কি হয় দেখা যাব। মোৰ ওপৰত বিশ্বাস আছেতো, যাও মোর খুরর রই থকা ভাগর অতীত নতুন হুয়া বহাগলে বহা কানা।